চাওক পার্থ, যোৱা তিনিটা দিন ধৰি আমি দেখিছোঁ যে যিদিনাৰ পৰা কেন্দ্ৰীয় মন্ত্ৰীগৰাকী অৰ্থাৎ বিজেপিৰ লোকসভা ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকী অৰ্থাৎ সৰ্বানন্দ সোণোৱাল যেতিয়াৰ পৰা ডিব্ৰুগড়লৈ আহিছে তেতিয়াৰ পৰা ডিব্ৰুগড় লোকসভা সমষ্টিটোতে এক উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু কালিৰ দিনটোতো যথেষ্ট ব্যস্ততাপূৰ্ণ কাৰ্যসূচী। তিনিচুকীয়া, মাৰ্ঘেৰিটা, ডিগবৈৰ বিজেপিৰ যিসকল কৰ্মকৰ্তা সেইসকলৰ সৈতে তেখেতে কথা পাতিছে আৰু আজি দুলিয়াজান ক্লাবত দুলিয়াজান বিধানসভা সমষ্টিৰ কৰ্মকৰ্তাসকলৰ সৈতে কথা পাতিব। আমি বিধায়কগৰাকী আছে তেৰছ গোৱালা ডাঙৰীয়া দুলিয়াজানৰ, মই তেখেতৰ ওচৰলৈ আহিছোঁ আৰু আপোনালোকে ইতিমধ্যে সাজু হৈ আছে। ফটো সাংবাদিক সন্তোষে এবাৰ পৰিৱেশটো দেখুৱাব, যিসকল দলীয় কৰ্মী আছে তেওঁলোকে সাজু হৈছে আৰু দিনৰ প্ৰায় 11:30 বজাত সৰ্বানন্দ সোণোৱাল আহি দুলিয়াজান ক্লাবত উপস্থিত হ'বহি, তেখেতক আদৰি অনা হ'ব টেঙাখাটৰ পৰা। গতিকে মই পোনে পোনে বিধায়কগৰাকীৰ ওচৰলৈ আহিছোঁ। 2004ৰ পিছত ডিব্ৰুগড় লোকসভা সমষ্টিক পুনৰবাৰ সেৱা কৰিবৰ বাবে জননেতাগৰাকী এবাৰ এটা সুবিধা পাইছে, গতিকে আপোনালোক কিমান দূৰ আশাবাদী আৰু প্ৰচেষ্টা কেনেধৰণে চলিছে? চক, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া 2014 চনত তেওঁ ভাৰতীয় জনতা পাৰ্টীক নেতৃত্ব দিছিল ৰাজ্যিক সভাপতি হিচাপে। অসম প্ৰদেশ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি দায়িত্ব লৈ তেওঁ লোকসভা নিৰ্বাচন তেওঁৰ নেতৃত্বত সম্পন্ন হৈছিল আৰু তেতিয়া 9গৰাকী সাংসদ জিকিবলৈ সমৰ্থ হৈছিল আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া পৰৱৰ্তী সময়ত তেওঁৰ নেতৃত্বত বিধানসভা নিৰ্বাচন আৰম্ভ হৈছিল 2016 চনত। আমি যথেষ্ট ভাল ৰিজাল্ট কৰিবলৈ পাইছিলোঁ আৰু আমি চৰকাৰ গঠন কৰিছিলোঁ। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈছিল, পৰিৱৰ্তনৰ নামত তেওঁ মুখ্যমন্ত্ৰী হয়। ইতিমধ্যে ব্ৰাগ, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম সকলো জাতি জনগোষ্ঠী, ভাষা ধৰ্ম ৰাইজৰ আৱেগ অনুভূতি সন্মান জনাই তেওঁ উন্নয়ন আৰু শান্তিৰ যি যাত্ৰা আৰম্ভ কৰিছিল এই 5 বছৰ খুব সুখ্যাতিৰে কৰাৰ পিছত পৰৱৰ্তী সময়ত তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হয় আৰু কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ পিছত যিহেতু দুলিয়াজান সমষ্টি বা ডিব্ৰুগড় লোক সমষ্টিত তেওঁ অহা যোৱাটো বহুত কমি গৈছিল। এইবাৰ 24 চনত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁট দলে ইতিমধ্যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ডিব্ৰুগড় লোকসভাৰ কাৰণে প্ৰাৰ্থিত্ব আগবঢ়াইছে। সকলো কাৰ্যকৰ্তা বহুত আনন্দিত হৈছে, বহুত ফূৰ্তিত আছে। আজি দুলিয়াজানলৈ প্ৰায় 11:30-12টাৰ ভিতৰত আহি পাব আমাৰ ক্লাবত আৰু ইতিমধ্যে আমাক জনাইছে তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ বুথ কমিটিৰ সভাপতি, সম্পাদক, শক্তি কেন্দ্ৰ, মণ্ডল, মৰ্চা, পঞ্চায়তৰ প্ৰতিনিধিৰ লগত তেওঁ মত বিনিময় কৰিব। এইটো সম্পূৰ্ণ আনুষ্ঠানিকভাৱে প্ৰগ্ৰেম, কিন্তু ইলেকশ্যন ঘোষণা হোৱাৰ পিছত, নটিফাই হোৱাৰ পিছত আনুষ্ঠানিক আমাৰ কেম্পেইন আৰম্ভ হ'ব আৰু আজি আমি এই প্ৰগ্ৰেমটোৰ কাৰণে যথেষ্ট মানুহ আহিব বিচাৰিছে, আমি আহিব দিয়া নাই কাৰণ আমি লিমিটেড মানুহ মাতিছোঁ আৰু মই দেখিছোঁ যে কালি যোৱা ৰাতি যথেষ্ট আমাৰ কাৰ্যকৰ্তাসকল ইয়াৰ গোটেই ডেকৰেশ্যন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আদৰিবলৈ তেওঁলোকে প্ৰস্তুতি চলাইছে। এতিয়া আপোনালোকে গম পাব যে টেঙাখাটৰ পৰা আমাৰ বাইকেৰে তেওঁক আদৰি আনিব, এখন গাড়ীত ধুনীয়াকৈ চাউণ্ড ছিষ্টেম লগাই আহিছে। আকৌ এবাৰ মোদী চৰকাৰ সৰ্বানন্দ সোণোৱালক স্বাগতম জনায় তেওঁ যথেষ্ট এটা প্ৰিপেৰেশ্যন চলি আছে। টিংৰাই চাৰিআলিত আহি আকৌ আমাৰ এটা মণ্ডলৰ বাইক ৰেলী সংযোগ হ'ব আৰু এই ধৰণৰ বাইকেৰে ৰেলী কৰি অনা হ'ব আৰু আজি সৰ্বানন্দ সোণোৱালভাৱে একেবাৰে ঘৰুৱাভাৱে মোদী পৰিবাৰ যেনেকৈ সৰ্বানন্দ সোণোৱাল পৰিবাৰ, ভাৰতীয় জনতা পাৰ্টী পৰিবাৰ এই গোটেই কথাখিনি খুব অন্তৰংগভাৱে কথা পাতিব। আমি জানো যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে শান্তি আৰু উন্নতিৰ যি যাত্ৰা আৰম্ভ কৰিছিল, পৰৱৰ্তী সময়ত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হয় তেওঁ উন্নয়নৰ চুনামি আৰম্ভ কৰিছে আৰু সেইকাৰণে সমগ্ৰ অসমত চাৰিওফালে আজি বিজেপি হৈ আছে আৰু সেই সময়ত আমি ভাবোঁ যে সৰ্বানন্দ সোণোৱালক পাই আমি বহুত আনন্দিত আৰু উৎফুল্লিত যে সৰ্বানন্দ সোণোৱালৰ দৰে এগৰাকী ব্যক্তি প্ৰথমবাৰৰ বাবে ভাৰত চৰকাৰক, ভাৰতৰ প্ৰধানমন্ত্ৰীক অসমৰ জাতীয় সমস্যা, জাতি জনগোষ্ঠীৰ সমস্যাবিলাক তেওঁ বুজাবলৈ বা কনভিন্স কৰিবলৈ সমৰ্থ হৈছে, যাৰ কাৰণে প্ৰধানমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰীসকল সঘনাই অসমলৈ আহি আছে। আজিও অমিত শ্বাহ ডাঙৰীয়া আহি আছে, ৰাজনাথ সিং ডাঙৰীয়া আহিছে। গতিকে মই ভাবোঁ যে কেন্দ্ৰীয় মন্ত্ৰীসকল যেতিয়ালৈকে অসমত সঘনাই নাহিব তেতিয়ালৈকে ইয়াৰ অৱস্থা বা ইয়াৰ আৱেগ, অনুভূতি, সমস্যা বুজি নাপাব আৰু সেইকাৰণে আমি আজি যথেষ্ট উৎফুল্লিত। মই আপোনাক আন এটা প্ৰসংগ সোধোঁ যে 1999 চনৰ পৰা আজিৰ দিনটোলৈকে তেখেতৰ এটা ৰাজনৈতিক স্বৰ্ণিল পৰিক্ৰমা আছে আৰু এই স্বৰ্ণিল পৰিক্ৰমাটোত তেখেতে সাংসদ হৈছে, কেন্দ্ৰীয় মন্ত্ৰী হৈছে, অসমৰ মুখ্যমন্ত্ৰী হৈছে, কিন্তু ব্যক্তিগতভাৱে মানুহজন একেই আছে। তেখেতৰ যিটো ব্যক্তিত্ব, সেই ব্যক্তিত্বত আমি দেখিছিলোঁ ডিব্ৰুগড়ৰ মানকটা খেলপথাৰত যিমান সংখ্যক আপোনালোকৰ দলীয় কৰ্মী আছিল সিমান সংখ্যক কিন্তু তাৰ স্থানীয় ব্যক্তিসকলো তেখেতক আদৰণি জনাবলৈ আগবাঢ়ি আহিছিল স্বতঃস্ফূৰ্তভাৱে আৰু দুলিয়াজানত বিশেষকৈ তেখেতৰ যিটো প্ৰভাৱ বা আপোনালোকৰ বিজেপি কৰ্মীসকলৰ মাজত প্ৰভাৱ। আৰু এটা প্ৰসংগ মই লগতে সুধিছোঁ যে 1,69,000 ভোট আপোনাৰ সমষ্টিটোত আছে, গতিকে গোটেই ভোট গাঁথনিটো, জনগাঁথনিটো কেনেধৰণে আগবাঢ়িছে আৰু এই লোকসভা নিৰ্বাচনটোত কেনেধৰণৰ ফলাফল আপোনালোকে ইয়াৰ পৰা আশা কৰিছে? চাওক, প্ৰথম কথা, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এটা দীঘলীয়া তেওঁৰ ৰাজনীতি পৰিক্ৰমা আৰম্ভ হৈছে। তেওঁ আঞ্চলিকতাবাদৰ জৰিয়তে ৰাজনীতি পথাৰত আহিছে আৰু ময়ো আহিছোঁ, মই তেওঁৰ একদম অন্যতম অনুগামী। আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া পৰৱৰ্তী সময়ত তেওঁ যেতিয়া 4 চনত
ডিব্রুগড় লোকসভার পর অসম গণ পরিষদ দলের প্রার্থী হয়ে তেও সাংসদ হয়েছিল, আর সাংসদ হওয়ার লগেলগে তেও সাংসদর ভূমিকা এটা আর অসমিয়া সন্তান হিসাবে একটা ভূমিকা বেলেগ আছিল, যে অসম আন্দোলন ছয় বছর হয়েছিল, ছয় বছর 855 জন অসমিয়া মানুষ শহীদ হয়েছিল, অসম চুক্তি হয়েছিল, আর চুক্তির আধারতে বহু বিধবা হয়েছিল, অসমিয়া বুয়ারী বিধবা কত ডেকা পঙ্গু হওয়ার পিছত তেও দেখেছিল যে অসম চুক্তি মূল ইস্যু 6 নং দফাক ইমপ্লিমেন্টস হওয়া নাই, আর তার মূলতে আসলে IMDT আইন। কংগ্রেসে সেই সময় অবৈধভাবে অসমিয়া জাতিক রাজনৈতিকভাবে পঙ্গু করিবর কারণে IMDT আইন প্রণয়ন করেছিল, আর পরবর্তী সময় সর্বানন্দ সোণাল ডাঙরিয়ার আহ্বান মর্মে অসম আর অসমিয়ার জাতীয় স্বার্থত ভবিষ্যৎ সুরক্ষা ভবিষ্যৎ অস্তিত্ব রক্ষার বাবে মাননীয় সুপ্রিম কোর্টে এই আইন বাতিল করেছিল। সর্বানন্দ সোণাল ডাঙরিয়া জাতীয় নায়ক হয়েছিল, কিন্তু 2009 চনত AGP আর BJP এলায়েন্সত যেতিয়া লোকসভাত ইলেকশন খেলেছিল, কিন্তু আমি অসমিয়া মানুহবিলাকে তেওঁক চিনি নাপালো, তেওঁক আমি হরাই দিলো। হরাই দিয়ার পিছত সর্বানন্দ সোণাল ডাঙরিয়া যদিও মানসিকভাবে প্রকাশ করা নাই তেওঁ দুর্বল হয়েছিল বলে আমি ভাবো, কিন্তু পরবর্তী সময় তেওঁ গোটেই রাজনৈতিক পরিক্রমা অধ্যয়ন করে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।